হেল্ল' এভৰিওৱান, কি খবৰ? সকলোৰে ভালনে? আৰু আশা কৰোঁ আপোনালোক ভালে আছে, নিশ্চয় আমাৰো ভালেই। আৰু এয়া কাপ আছে মোৰ হাতত, এতিয়া মাৰ ঘৰৰ পৰা আহি পালোহি। আমাৰ দেখা মানুহ কৃষ্ণ ড্ৰেছযোৰ দেখাই দিওঁ বুলি কৈছোঁ। আৰু এতিয়া চাহটো খাই লওঁ, চাহটো বা আৰু মাগুৰ মাছ দেখাইছোঁ। কি আনিছা? দেহা মানে খাবলৈ নাপায়। আৰু আমাৰ ডাঙৰ দাদাই মাছ আনিছে, এয়া বামি মাছ। এয়া এইটো মাছ, এইটো আৰু এইটো কি সৰুটো কি মালি মাছ আনিছে। এইটো মালি মাছ আনিছে। আৰু এয়া আমাৰ দেহা মানে ফুফু যাব ওলাইছে। হাই কৈ দিয়া, ক'ত যাবা তুমি? ক'ত যাবা? বাহত আহিলে বুলি এতিয়া আমি যাম ফুফু? যে একদম আবলীয়া হৈ যায়। আৰু এই আমাৰ ভণ্টি, ভণ্টি আহিলে মই নাথাকোঁতে তাইৰ গাটো ভাল নহয় একদম। ভিডিঅ'টো ল'বলৈ লাগে, মই লৈ ল'ম আহা চাহকণ বাকক। আৰু এই আমাৰ খুৰীও বহি আছে, বোলো চাহকণ খাই লওঁ একেবাৰে। আৰু ঘৰৰ পৰা আহোঁতে ভিডিঅ' কৰা নহ'লে এতিয়া তাৰপিছত এতিয়া ছোৱালী গ'ল ভাগিনহঁতে ফুৰিবলৈ। আৰু এতিয়া আমি চাহকণ খাই লওঁ, চাহকণ সৰু নবৌ এয়া নবৌ দেখিছেনে বেগ কিমান টোপোলা, কেইটা টোপোলা লৈছে ঠিক নাই একদম। এয়া দেখাই দিছোঁ। আৰু এয়া মই মিঠাই আনিছিলোঁ, মিঠাই বেছিকৈ নাছিলোঁ, ধুনীয়া ভুজিয়া আৰু নিমকি খুৰমা। তাৰপিছতে তাৰপৰা এতিয়া চাহকণ বোলো খাই লওঁ। আপোনালোক মোৰ চেনেলৰ নতুন এটা ভিডিঅ' আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ চাই ভাল পাব, চাই থাকিব ভিডিঅ'টো শেষলৈ। আৰু শেষত ক'বলৈ নাপাহৰিব ভিডিঅ'টো কেনে লাগিলে, কেনে লাগিলে। এয়া আমাৰ সৰু নবৌ ওলাই মেলি ৰেডি, ধুনীয়াকৈ দাদা গৈছে গাড়ী তেল ভৰাবলৈ। আৰু ড্ৰেছযোৰ আনক, ড্ৰেছযোৰ দেখাই দিওঁ। আমি যোৱা কথা আছিলে, এতিয়া আমি যোৱাটো তাত হেৰিয়ত তাৰমানে আমাৰ সৰু নবৌহঁতৰ আগবঢ়াই থোৱা আছিলে কৃষ্ণ ড্ৰেছ এযোৰ দিয়া কথা ৰাসত। এতিয়া যিহেতু ৰাসৰ ছিজন, আজিৰ পৰা ৰাস আৰম্ভ। জেঠাইহঁতৰ তাত দিবগৈ, কিয় দিব কাৰণটো পিছত জনাম বাৰু, চাই থাকিব। এতিয়া চাহকণ খাই লওঁ, বহুত দিন ওলোৱা নাই যে সি, আজি ওলাই গৈছে আৰু ন। গাড়ী আহি পাবহি, এতিয়া চাহকণ খাই লওঁ, আহিলে নি ঠিক নাই। এইফালে দেখাই দিয়ক পোহৰে, এইটো ময়ূৰ পাখি আৰু এইটো খোলা নাই, আৰু এনেকৈ দেখাই দিছোঁ ওপৰৰ পৰা। এয়া কৃষ্ণ সম্পূৰ্ণ ড্ৰেছযোৰ দিয়া হ'ব যিহেতু, এয়া ময়ূৰ চৰাই পাখি। আৰু সেয়া দেখুৱাই দিয়ক, ইয়াক গামোচা চেলেং কাপোৰ লৈ লৈছে। আৰু এইটো দাদা ভাওনা কৰা দবা হয় সৰুকৈ, এয়া চেলেং কাপোৰ। গাড়ী আহিলেই বোলে, ড্ৰেছযোৰ এনেই ওপৰৰ পৰা দেখাই দিয়ক আৰু। ড্ৰেছযোৰ ড্ৰেছ এনেই সেইটো দেখাই দিয়ক, পেক কৰি থৈছে। অলপ দেৰি সোনকালে পৰা পাব লাগিছে। এইখন চুৰিয়া, এনেই সেইটো দেখাই দিয়ক, সেয়া পিছত দেখাব। এইটো ইয়াৰ চুলি হয়, ইয়াৰ হাতত পিন্ধা আৰু সম্পূৰ্ণ ড্ৰেছযোৰ। ফটো ল'ৰা কালি ফটো মাৰিছিলা নাই বাৰু? মই ফটোকপি দি দিম সম্পূৰ্ণ, সঁচাকৈ বহুত ভাল লাগিছে এয়া। হ'ব হ'ব, খামৰক আৰু, জল্দা জল্দি হৈছে, দাদাহঁত আহি পালেহি। আৰু এইখন কপালী হয়, আৰু বেটিয়ে কান্দি আছে, কি হ'ল তাই? ঐ চুমি, এইযোৰ ধুনীয়া লাগিছে, সৰু কৃষ্ণৰ তাৰমানে, এয়া সৰু কৃষ্ণৰ কাৰণে আনিছে। হ'ব, এয়া বেগ চেগ লৈ লৈছে, কিবা এটা কৈ দিয়া বুলি ক'লে, বা এটা দিয়া, বা এটা দিয়া, বা এটা দিয়া, বাই বাই কৈ দিয়া, উঠি যা, যাব উঠি যা দেই, তুমি থাকা আমাৰ লগতে, তুমি থাকা, তুমি থাকা, আহা, মানে ভাইটি সজাইগৈ নহয়, আহা আহা, বাই বাই দি দিয়া।
এয়া আমাৰ সোণ মানুহ অঁ দাদাহঁত যাবলৈ ওলালে দাদাহঁত যাবলৈ ওলালে অঁ অঁ বাই বাই দি দে বাই বাই উ বাই বাই পঠালোঁ পঠাই পেলাই মই তাৰ কামৰ মাজতে ভিডিঅ' কৰি আছোঁ আৰু দেখিছিলে মাছ দাদাই আনিছিলে এইটো মাছ তেতিয়া কিহেৰে বনাওঁ তাকে মায়ে বনাব আৰু তাকে মই সেইখিনি ৰেচিপিটো দেখাম কেনেকৈ কি ধৰণে কিহৰ লগত বনায় আৰু তাৰ মাজে মাজে কাম কৰি আছোঁ আৰু আমাৰ দেখা মানে লেংটা হৈছে দেখাই দিম আকৌ গা ধুবলৈ মানে হেৰি কৰি আছে আৰু ঘৰৰ অৱস্থা পাতি একদম আনচিজি হৈ আছে যিহেতু ভণ্টিও গা বেয়া হওঁ ঘৰত যাবলৈ ওলালে ভালে ওলাইছে তেতিয়া ইমানখিনি কামৰ মাজতে তেওঁ ওলাই গৈছে আৰু মই আহি পাইছোঁ তেতিয়াতো মই কৰিব লাগিব মাও ভণ্টিও সেয়া গাটো ইমান ভাল নহয় কাপোৰ দুটামান ধুলোঁ তাৰপিছতে এয়া ঘৰ দুৱাৰ চাফ চিকুণ কৰি ল'ম আৰু তাৰ মাজতে ৰেচিপিটো দেখাম আপোনালোকক চাব আৰু ভিডিঅ'টো মই এটা কথা জনাব বিচাৰিছোঁ ভাওনা যিহেতু আছিলে ঘৰত ভাওনা চাবলৈ গৈছিলোঁ আৰু ভাওনাত মানে যিখিনি পাৰোঁ ভাবিছিলোঁ গোটেইখিনি মানে অকণমান কৰি দিম তথাপিও যিমানখিনি পাৰোঁ কৰি দিছোঁ ভিডিঅ'টো দিয়া নাই আপলোড দেৰিকৈ দিম আৰু ছোৱালীয়ে আমনি কৰাৰ বাবে গোটেইখিনি কৰি দিব নোৱাৰিলোঁ তাৰ বাবে ক্ষমা কৰিব যিখিনি দিছোঁ সেইখিনি আঁতৰি ল'ব বুলি আশা ৰাখিলোঁ বোলো চাহিব তেতিয়া আৰু বইল কৰিছে আলু আৰু এতিয়া কাম বন কৰি আজৰি কাপোৰকেইটা সামৰিবলৈ আছে আৰু এতিয়া মই কাম বনকেইটা কৰি আহিলোঁ এতিয়া ঘুগুনি বনাই থৈছিলে ঘুগুনি অকণকে আজৰি আজি যিহেতু কোনোবা দাদাই ভাত নাখায় মানে সেইবাবে ঘুগুনি বনাইছিলে তাৰে সময়টো খাই লওঁ এতিয়া আৰু বান্দৰৰ যি উৎপাত কৰি আছে নহয় একদম টিঙৰ ওপৰত ভিতৰ সোমাই একেবাৰে শাক চব্জি চব খাই মেলি সেই ভাতো খালে বান্দৰে একদম বৰ দিগদাৰ মানে যেতিয়া ঘুগুনিখন খাই লওঁ দুটামান ধুই ল'মগৈ তাৰপিছত এনেকৈ লগ পাইছোঁ আৰু এতিয়া খাই বৈ আজৰি এতিয়া ভাবিলোঁ ফুলৰ তাপত পানী অকণমান দি দিওঁ বহুত দিনে দিয়া নাই এয়া হৈছে আৰু ফুল এইজোপা মই গমাৰিৰ পৰা আনিছিলোঁ ফুলৰ নামবোৰ বিশেষ ইমান নাজানো আৰু এইজোপা 9 বজাত ফুল বুলি জানো আৰু 9টা বজাত ফুলে বোলে এইজোপা এইটো ফুলা নাই ফুলি আছে আৰু এইজোপা ভাল লাগে ইণ্টাৰেষ্টিং কথা আপোনালোকে যদি তেজেই চেজেই ভগা পেলাই দিয়ে পেলনি কৰি পেলাই নিদি এনেকৈ ফুলৰ ডাব সঁচাকৈ ধুনীয়াকৈ ধুই থৈ দিব এতিয়া ফুল হৈ থাকিব হঠাৎ ফোন আহিল যে পাৰ্চেল এটা আহিছে চ' পাৰ্চেলটো চাই লওঁ এতিয়া কিনো আহিছে ব্যস্ত হৈ থাকোঁতে আহিলে এটা পাৰ্চেল দেখাম কি হয় টকা এটা ঘূৰাই পাইছোঁ 550 টকা পাৰ্চেলটো কাপোৰ এযোৰ দিছে দেখাম কি Thank you.
আৰু ইয়াতে মায়ে বইল কৰা আলুখিনি বাকলি গুচাই ললে আৰু তাৰ পিছতে মাছখিনি ফ্রাই কৰিলে দেখুৱা নহলে আৰু চমু বেলেগ এটা কাম কৰি আছিল আৰু ইয়া কেৰাহী দুখনমান আছে তাৰ পিছতে ইয়া মায়ে গৰম হৈ থকা কেৰাহীতে তেল অলপ দি দিলে তাৰ পিছতে পিয়াজ আদা নহৰু জালুক সকলোখিনি দি দিব আৰু ইয়া পিয়াজটো দি দিছে পিয়াজখিনি ৰঙচুৱা হোৱালৈকে অকণমান ৰখিলে তাৰপিছতে এয়া মায়ে আদা নহৰু জালুক দি দিলে তাৰপিছতে এয়া বনাই থোৱা আলুৰ যিখিনি মায়ে গুড়ি কৰি থৈছিলে পানীৰ লগত তাৰে এয়া দি দিছে এনেদৰে দি মায়ে লৰাই দিছে আৰু আলু পেষ্টটো লৰাই লৰাই মায়ে যিহেতু বনাইছে মই বনোৱা নাই তাতে নিজৰ অনুমান অনুযায়ী নিমখ দি দিছে যিহেতু ইয়াত পানী দিব লাগিব অকণমান জোল হ'ব সেইবাবে মায়ে অকণমান নিজৰ অনুমান অনুযায়ী নিমখখিনি দি দিছে তাৰপিছতে এয়া হালধি দিছে তাৰপিছতে তৈয়াৰ কৰি থোৱা এয়া আলুৰ পানীখিনি জোলখিনি চৰিয়াত ঢালি দিলে তাৰপিছতে এয়া অকণমান উতলিবৰ কাৰণে ৰাখি থ'ব ঢাকনাখন দি অকণমান ৰাখি থ'ম তাৰপিছতে এয়া দেখিছেনে মাছখিনি মায়ে দি দিলে মাছখিনি দি দিয়াৰ পিছতে অকণমান ঢাকনা দি উতলিবৰ কাৰণে ৰাখি থ'ম তাৰপিছতে আৰু হৈ গ'ল আমাৰ ৰেচিপি মা আৰু মোৰ সহযোগত হৈছে আৰু ৰেচিপিটো যিহেতু মই ইমানখিনি কৰা নাই মায়ে কৰিছে ভুল নবুজিব ঢাকনাখন এতিয়া খুলি চাওঁ এয়া দেখিছেনে কি ধুনীয়াকৈ উতলি আছে বক বককৈ উতলি আছে একদম অকণমান উতলাৰ পিছতে আৰু নমাই দিম এয়া দেখিছেনে কালাৰটো উঠিছে আৰু হৈ গ'ল ৰেচিপি আমাৰ এতিয়া খাবহে লাগে লগতে ইয়াত থালি মই শাকৰ ভাজি আছিলে শাক আৰু আলু চব্জি তাকে লৈ ল'লোঁ আৰু এয়া দেখিছেনে ৰেচিপিটো ভালেই লাগিলে খাই বেয়া হোৱা হ'লে ক'লোহেঁতেন নবনাবলৈ কিন্তু আপোনালোকেও বনাই খাব পাৰে কোনো ধৰণৰ মছলা ইয়াত দিয়া নাই কোনো ধৰণৰ মছলা দিয়া নাই জালুক আৰু আদা নহৰু দিছে মায়ে কিন্তু মই বনোৱা নাই মায়ে বনাইছে মই ইয়াত ভিডিঅ' কৰিছোঁ ৰেচিপিটো কেনেকুৱা লাগে জনাব আৰু আপোনালোকেও বনাই খাব অকল আলু আৰু মাছ দিছে তাৰপিছত তাত কোনো ধৰণৰ মছলা দিয়া নাই গাড়ী চলাই পোৱা নাই সেইবাবে ভয় লাগে আৰু সেয়ে কথা